মই এতিয়ালৈকে জ্ঞাত নহয় কোন যাব কোন নাযাব। আৰু মই এই কথা বিশ্বাস কৰোঁ যে মানুহৰ নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰা বিভিন্ন ধৰণৰ মানুহ বিভিন্ন সময়ত জাতিটোত ওলাইছে। এটা সময়ত জাতীয় জীৱনত ভগৱানৰ পিছতে তেওঁলোকক মহাপুৰুষৰ বা জাতিৰ মানে কান্ধাৰী বুলি, জাতিৰ জাতীয়তাবাদৰ অতি শক্তিশালী সেনাপতি বুলি ভবা মানুহেও জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে। কিন্তু জাতিটোৱে নিজৰ যাত্ৰাটো অব্যাহত ৰাখিছে আৰু জাতিটো নিজে মেৰুদণ্ড পুনাই শিৰোচ্চ কৰি থাকিব লাগিব। তাৰ কাৰণে আমি ভাবোঁ যে যিসকল সজাগ সচেতন, যিসকলে বুজি পায় আজি কোনোবাই এটা সময়ত কাৰ বিৰোধিতা কৰিছিল, কাৰ কিয় বিৰোধিতা কৰিছিল, সকলোৱে স্পষ্ট যেতিয়া কা জাপি দিয়া দলটোৰ যদি প্ৰতি যদি মানুহে নিজৰ ব্যক্তি স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেওঁলোকক যদি চুচৰি নেগুৰ পেলাই তেওঁলোকৰ লগত চামিল হয় তেতিয়া মই ভাবোঁ যে তাতকৈ আৰু লাজ লগা দুৰ্ভাগ্যজনক কথা একো থাকিব নোৱাৰে। আমি অসমৰ মানুহক কেনেকৈ উঠি অহা নতুন প্ৰজন্ম সেইসকলক আমি নিৰ্ভীক জাতীয় চেতনাৰে উদ্বুদ্ধ কৰিব খুজিছোঁ। তেওঁলোকে যাতে জাতিৰ সেৱাত যাতে সকলোৱে নিমজ্জিত হয়, সকলোৱে যাতে আমাৰ সুৰক্ষিত আৰু ভাল ভৱিষ্যতৰ কাৰণে কাম কৰে তাৰ কাৰণে উদ্বুদ্ধ কৰিবলৈ আমি চিন্তা চৰ্চা কৰোঁ। আজি যদি মই জাতিটোক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি মই মোৰ নিজৰ মই নিজে আইনাৰ সন্মুখত নিজে থিয় হ'ব পাৰিম নে নোৱাৰিম, মোৰ পুত্ৰ সন্তানে ভৱিষ্যতৰ দিনসমূহত বা আমাৰ উত্তৰ পুৰুষে, আমাৰ ল'ৰা ছোৱালী নাতি পৰিণাতিয়ে আমাক কি বুলি ক'ব, কি বুলি অভিহিত কৰিব, বিশ্বাসঘাতক বুলি ক'ব, ঠগ প্ৰবঞ্চক দালাল বুলি ক'ব। গতিকে মই ভাবোঁ যে আমি নিজে নিজকে এছেছমেণ্ট কৰাৰ প্ৰয়োজন, মই কি কৰিছোঁ কি কৰাটো উচিত। গতিকে খাই বৈ জীয়াই সকলোৱে থাকিব পাৰিব, কিন্তু জাতীয় সংকট যিবোৰ আহিছে সেই জাতীয় সংকটৰ যিটো ভয়াৱহতা তাৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে সঁচা সাহসী শক্তিশালী মানুহ পৃথিৱী ভাৰত অসমত লাগিব। মই ভাবোঁ যে তেনেকুৱা মানুহ আছে আৰু সাধাৰণ জনতাও সেই মানুহে যেতিয়া নিজৰ বিশ্বাসযোগ্যতাটো যেতিয়া স্থাপন কৰিব তেওঁলোকৰ পিছত তেওঁলোকক সহযোগিতা কৰিব, তেওঁলোকৰ সংগ্ৰামৰ মিছিলত তেওঁলোক চামিল হ'ব। মই এতিয়ালৈকে জ্ঞাত নহয় কোন যাব কোন নাযাব। আৰু মই এই কথা বিশ্বাস কৰোঁ যে মানুহৰ নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰা বিভিন্ন ধৰণৰ মানুহ বিভিন্ন সময়ত জাতিটোত ওলাইছে। এটা সময়ত জাতীয় জীৱনত ভগৱানৰ পিছতে তেওঁলোকক মহাপুৰুষৰ বা জাতিৰ মানে কান্ধাৰী বুলি, জাতিৰ জাতীয়তাবাদৰ অতি শক্তিশালী সেনাপতি বুলি ভবা মানুহেও জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে। কিন্তু জাতিটোৱে নিজৰ যাত্ৰাটো অব্যাহত ৰাখিছে আৰু জাতিটো নিজে মেৰুদণ্ড পুনাই শিৰোচ্চ কৰি থাকিব লাগিব। তাৰ কাৰণে আমি ভাবোঁ যে যিসকল সজাগ সচেতন, যিসকলে বুজি পায় আজি কোনোবাই এটা সময়ত কাৰ বিৰোধিতা কৰিছিল, কাৰ কিয় বিৰোধিতা কৰিছিল, সকলোৱে স্পষ্ট যেতিয়া কা জাপি দিয়া দলটোৰ যদি প্ৰতি যদি মানুহে নিজৰ ব্যক্তি স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেওঁলোকক যদি চুচৰি নেগুৰ পেলাই তেওঁলোকৰ লগত চামিল হয় তেতিয়া মই ভাবোঁ যে তাতকৈ আৰু লাজ লগা দুৰ্ভাগ্যজনক কথা একো থাকিব নোৱাৰে। আমি অসমৰ মানুহক কেনেকৈ উঠি অহা নতুন প্ৰজন্ম সেইসকলক আমি নিৰ্ভীক জাতীয় চেতনাৰে উদ্বুদ্ধ কৰিব খুজিছোঁ। তেওঁলোকে যাতে জাতিৰ সেৱাত যাতে সকলোৱে নিমজ্জিত হয়, সকলোৱে যাতে আমাৰ সুৰক্ষিত আৰু ভাল ভৱিষ্যতৰ কাৰণে কাম কৰে তাৰ কাৰণে উদ্বুদ্ধ কৰিবলৈ আমি চিন্তা চৰ্চা কৰোঁ। আজি যদি মই জাতিটোক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি মই মোৰ নিজৰ মই নিজে আইনাৰ সন্মুখত নিজে থিয় হ'ব পাৰিম নে নোৱাৰিম, মোৰ পুত্ৰ সন্তানে ভৱিষ্যতৰ দিনসমূহত বা আমাৰ উত্তৰ পুৰুষে, আমাৰ ল'ৰা ছোৱালী নাতি পৰিণাতিয়ে আমাক কি বুলি ক'ব, কি বুলি অভিহিত কৰিব, বিশ্বাসঘাতক বুলি ক'ব, ঠগ প্ৰবঞ্চক দালাল বুলি ক'ব। গতিকে মই ভাবোঁ যে আমি নিজে নিজকে এছেছমেণ্ট কৰাৰ প্ৰয়োজন, মই কি কৰিছোঁ কি কৰাটো উচিত। গতিকে খাই বৈ জীয়াই সকলোৱে থাকিব পাৰিব, কিন্তু জাতীয় সংকট যিবোৰ আহিছে সেই জাতীয় সংকটৰ যিটো ভয়াৱহতা তাৰ বিৰুদ্ধে যুঁজিবৰ কাৰণে সঁচা সাহসী শক্তিশালী মানুহ পৃথিৱী ভাৰত অসমত লাগিব। মই ভাবোঁ যে তেনেকুৱা মানুহ আছে আৰু সাধাৰণ জনতাও সেই মানুহে যেতিয়া নিজৰ বিশ্বাসযোগ্যতাটো যেতিয়া স্থাপন কৰিব তেওঁলোকৰ পিছত তেওঁলোকক সহযোগিতা কৰিব, তেওঁলোকৰ সংগ্ৰামৰ মিছিলত তেওঁলোক চামিল হ'ব।